যি প্ৰলয়ন কৰি বান হ'ল এই বানে যোৰহাট জিলাৰ যি আচলতে চাপৰি এলেকা ব্ৰহ্মপুত্ৰৰ চাপৰি এলেকা সেই এলেকাটোৰ বহু গৰু বহু পশুধন ইতিমধ্যে বানপানীয়ে উটুৱাই লৈ গৈছে কিন্তু তাৰপিছত ভূতৰ ওপৰত দানহ পৰা দি আন এক ভয়াৱহ সংকটে দেখা দিছে গোপালকসকলৰ মাজত যিহেতু অচিন কিছু ৰোগে ইতিমধ্যে ৰোগৰ প্ৰাদুৰ্ভাৱ ঘটিছে যিসকল গোপালক গোপালকসকলৰ কুটিত বহু আচলতে গৰু ইতিমধ্যে এই যি আচলতে ভয়ানক ৰোগ অচিন ৰোগ এই ৰোগত আক্ৰান্ত হৈছে মই অকণমান মোৰ সতীৰ্থ দেখুৱাব আচলতে যিসমূহ ইয়াতে গো গোধন আছে সেই গোধনৰ ছালসমূহ এৰাই গৈছে বা এনে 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 কিছু ৰোগৰ ইয়াত প্ৰাদুৰ্ভাৱ হৈছে যাক লৈ যিসকল আচলতে পশুপালক সেই পশু পু পালকসকল যথেষ্ট চিন্তিত হৈ পৰিছে আৰু যিহেতু মই পূৰ্বতে এই কথাটো কৈছোঁ যে এই এইবাৰৰ যি ভয়ংকৰ বাম এই বানত বহু পশুধন ইতিমধ্যে পানীত উটি গ'ল আৰু তাৰ পৰৱৰ্তী সময়ত এতিয়া তেওঁলোকে যিকেইটা বচাব পাৰিলে সোঁতৰ পৰা বচাব পাৰিলে সেই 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 গৰুসমূহ এতিয়া কিন্তু এই যি আচলতে বেমাৰে লগ ধৰিছে বা বেমাৰ হৈছে আৰু তাক লৈ তেওঁলোক চিন্তিত হৈ পৰিছে মই যিসকল পশুপালক আছে তেওঁলোকৰ প্ৰতিক্ৰিয়া ল'ম কেনেকুৱা ধৰণে আচলতে কিমান দিনৰ পৰা এই অসুখ গৰু পশুধনসমূহৰ গাত এই অসুখে লক্ষ দেখা দিছে দেউতা আপোনাৰ ইয়াত খুঁটি আছে হয় মোৰ খুঁটি আছে ইয়াতে আৰু অকল মোৰ খুঁটিয়ে বুলি ক'ব নোৱাৰি আমাৰ অন্তত চাৰি দুখন তিনিখন চাৰিখন পাঁচখন গাঁৱৰ খুঁটি এটা আছে আৰু সকলো গৰু মৌ এই বানপানীত উটি গৈছে কিছুমান মানে ধৰি লওক এনেকুৱা বেমাৰ আহিছে আপুনি ধৰিব নোৱাৰে গোটেই ছাল বাকতি এৰাই যায় নাকে চাকে হেৰি হৈ যায় তাতে বখলে বখলে এৰাই যাব আৰু তাতে পোক দিব আৰু গৰু মৃত্যুমুখত পৰে কালিও মই এটা গৰু বান্ধি থৈ গৈছোঁ আমাৰ গোহালিতে মৰি আছে মই এতিয়া জাজিমুখত কৈছে যে গৰুৱে মৰি আছে সেই ভতিজাটো এতিয়া ধৰি লওক ইয়াত এনেকুৱা এটা পৰিস্থিতি হৈছে কোনো পশু চিকিৎসালয় ইয়াত মানে নাহে ইয়াত আৰু কোনো এটা মেডিকেল কেম্প ইয়াত বহোৱা নাই আৰু এটাই কথা এই জাজিমুখ যিটো জিপি জাজিমুখ জিপিটো বুলি ক'লে বহুত গাঁও সামৰি থাকে এখন পঞ্চায়তত কিমান দহটা ৱাৰ্ডত কিমান চুবুৰী মানুহে এখন এখন গাঁও পাতি দহটা ৱাৰ্ড কৰিছে গতিকে লৈ এইটো হেৰিয়তে ধৰি লওক হাতীশালৰ পৰা ওপৰ শগুন পৰাৰ পৰা কৰি ঘগৰামুখ ফুকনবাৰী পৰা কৰি জাজিমুখ গোটেই অল মানে ধৰি লওক এখন পশু চিকিৎসালয় নাই আৰু পশু চিকিৎসালয় নোহোৱাৰ গতিকত লৈয়ে আজি আমাৰ গৰু ইমান মৃত্যুমুখত পৰিবলৈ লৈছে হঠাৎ আমি এজন চিকিৎসক নাপাওঁ হজাত হঠাৎ আমি দৰৱ পাতি নেপাওঁ তেনেকুৱা এটা ধৰি লওক আমাৰ জাজিমুখ বুলি ক'লে আমি কি হ'ব দ অঞ্চল গ্ৰামীণ অঞ্চলবিলাকতহে এইটো গৰু মৌ ইত্যাদি ইত্যাদি ধৰি লওক আপোনালোকৰ পশুধনৰ ওপৰতে নিৰ্ভৰ কৰি আমি পশুধনৰ ওপৰতে নিৰ্ভৰ কৰোঁ কাৰণ কি গ্ৰামীণ অঞ্চল বুলি ক'লে কি ক'ব আমাৰ কোনো চাকৰি নাই বাকৰি নাই গৰু পুহিছোঁ ছাগলী পুহিছোঁ মৌ পুহিছোঁ গাহৰি পুহিছে কিছু মিচিং মানুহে সেইবিলাকৰ ওপৰত নিৰ্ভৰশীল হৈ পেলানি তাৰে আমি ধন যি উপাৰ্জন কৰোঁ ল'ৰা ছোৱালীক শিক্ষা দীক্ষা দিয়া হৈছে বা আমাৰ নিজেও চলিবলৈ দুপইচা ইনকম কৰিবলগীয়া হৈছে তাতে আমাৰ নিৰ্ভৰশীল হৈয়ে থাকোঁ তাকো যদি আমাৰ এই বানপানীত বা এনেকুৱা ধৰি লওক যিটো বেমাৰ বেমাৰত মহাময়াৰ ৰোগত মৃত্যুমুখত বাৰে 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 এইবিলাক এইবছৰটোৰ ভিতৰত মোৰ সাতটা গৰু মৰিছে সাতটা গৰু যদি এঘৰ মানুহৰ মৰে গৰু থাকে কেইটা তাক চিন্তা কৰিব লাগিব এতিয়া যিটো বানপানী আহিলে বহুত মৌ উটি গুচি গ'ল আৰু কত মৰিছে কত গৰু মৰিছে তাৰ ঠিকনা নাই গতিকেলৈ আজিলৈকে কোনো আমাক চৰ চিকিৎসকো নাই আহক কোনো কোনো চিকিৎসক নাই আহা কোনো চিকিৎসক নাই আহা গতিকেলৈ এতিয়া আমাৰ এনেকুৱা এটাই হৈছে আমি কি কৰি জীৱন ধাৰণ কৰিম তাৰ কোনো উপায় নাই ইফালে খেতি কৰিলেও খেতি মৰি যায় গৰু ম'হ পুহিলেও গৰু ম'হ মৰি যায় গোপাল যি বেদনা সেই বেদনা ইতিমধ্যে আপোনালোকেও অনুমান কৰিব পাৰিছে আপোনাৰো গৰু আছে হয় আপোনাৰ ইয়াত খুটি আছে গৰু বেমাৰত পৰিছে এ গৰু বেমাৰত পৰিছে দেখিছে আপোনালোকে সু সু ফুৰা হৈছে ফুৰা হৈ আপোনাৰ ছাল বাগলী এৰাই গৈছে এয়াই গৈ কিছু মৃত্যু মুখত পৰিছে আজিলৈকে আপোনাৰ চিকিৎসকো ইয়াত কোনো তদন্ত এটা কৰিবলৈ অহা নাইকিয়া এতিয়া আমাৰ উপায় নাইকিয়া এনেকুৱা আমি উপায় বিচাৰিবই আমি কেনিবা দৰৱ পাতি এটা আনিবলৈও আমাৰ কোনো ইয়াত কোনো ডক্টৰী এখন আমাৰ ব্যৱস্থা নাইকিয়া এনেকুৱাই চৰকাৰে তাৰমানে ৰাখিছে কোনো সুবিধা নোহোৱাকৈ কোনো এনেকৈ এইবোৰ জীৱনবিলাক এনেকৈ কি খাই তৰিব এতিয়া কেনেকৈ চলিব এতিয়া যেনে তেনে বানপানী যি উটি গ'ল গ'ল যোৱা কেইটাও যিকেইটা আপোনাৰ গৰু উটি গ'ল বানপানী গৈছে আমাৰ গৰু উটি ইয়াৰ পৰা এতিয়া এতিয়া ৰাতিয়ে পানী আহি গ'ল আহি গ'ল তাৰ গৰু এতিয়া মানুহ আছোঁ আমি ঘৰত ইয়াত চাপৰিত গৰু আছে ৰাতিয়ে এতিয়া পানী আহি গ'লত এতিয়া গৰু উটি কিছু প্ৰায় গৰু উটি গুচি গৈছে কিছুমানে ক'ৰবাত বাম জেগা বাচি থকাকেইটাও বেমাৰ হৈছে এতিয়া বাচি থকাকেইটাও আপোনাৰ ৰোগত তাৰমানে আছে উপায় নাই যে এতিয়া আমি বিমূৰত পৰিছোঁ কোনোবা ফালৰ পৰা আমাৰ সুবিধা পোৱা নাই যে মই মই এই এইসমূহ গৰু চাওঁ এই এইসমূহ পশুধন ইতিমধ্যেই আচলতে এই ৰোগত আক্ৰান্ত হৈছে আৰু যাক লৈ এইসকল যিসকল গোপালক আছে তেখেতসকল যথেষ্ট চিন্তিত কাৰণ গো তেওঁলোকৰ গোধনেই তেওঁলোকৰ জীৱিকাৰ উপায় ইতিমধ্যেই সেই কথাটো স্পষ্টভাৱে কৈছে কিন্তু যি আচলতে শেহতীয়াকৈ যি এই অচিন ৰোগে ইয়াতে প্ৰাদুৰ্ভাৱ ঘটিছে অচিন ৰোগৰ প্ৰাদুৰ্ভাৱ ঘটিছে আৰু তাক লৈ তেওঁলোক চিন্তিত কিন্তু অতি দুৰ্ভাগ্যজনক কথা যে এই এই যি গোপালকসকলক কিন্তু এই এই সংকটৰ সময়ত সংকটৰ সময়ত কিন্তু উদ্ধাৰ কৰিব পৰাকৈ ইয়াতে চিকিৎসকৰ দল বা যি আচলতে চিকিৎসা সেৱা আগবঢ়াব লাগিছিলে পশু চিকিৎসাৰ সেৱা আগবঢ়াব লাগিছিলে সেয়া পোৱা নাই যাক লৈ তেওঁলোক যথেষ্ট চিন্তিত আৰু ক্ষোভ প্ৰকাশো কৰিছে যে আমি কেনেধৰণে জীয়াই থাকিম বা আমাৰ যদি পশুধনসমূহ এনেধৰণেই মৰি যায় এনেধৰণৰ অসুখত আক্ৰান্ত হৈ মৰি যায় আপোনাৰ আপোনাৰো ইয়াত গৰু আছে গৰু আছে মোৰ গৰু মোৰ বিশ বাইছটামান আছে এ তাৰে মানে তিনিটা মানে পানীত সাঁতুৰি যাওঁতে মৃত্যু হৈছে মৰি গ'ল মানে তাৰপিছত এতিয়া যিকেইটা আছে তাৰো এইবাৰ গোটেই এফাল এফাল ছিগি গৈছে আৰু এনেকুৱাই বেমাৰ হৈছে এইটো দেখিলেই আপোনালোকে আৰু ফটো মাৰি ল'লে এইটো ৰোগ প্ৰথম হৈছে প্ৰথম মানে এতিয়া যোৱা বছৰ পৰা হৈছে মানে এইটো যোৱা বছৰৰ পৰা কাহিনীটো আহি গৈছে এনেকৈ হয় এইবছৰ বেছি হৈছে মানে গোটেই ছিগি গৈছে তেনেকৈ গা গোটেই চেল খাই গৈছে এইটো মানে কোনো ডক্টৰৰ লগত সম্পৰ্ক নাই জাজিমুখলৈ আহে জাজিমুখত কোনো ডক্টৰে মানে ট্ৰিটমেণ্ট মানে পশুপালক অ হৈছে হৈছে এই গুৱাহাটীত সোমাই থৈ আহিছে এই পোৱালিকেইটা অৱস্থা একদম বেয়া মানে দুই তিনিটামান ঢুকাইছে বুলিয়ে ধৰক আৰু এতিয়া বাকীকেইটাও ট্ৰিটমেণ্ট কৰিবৰ কাৰণে তেনেকৈ আমি সা সুবিধা পোৱা নাই ডক্টৰৰ পৰা মানে ধৰক আমাৰ লগত কানেকচন নাই মাতিলেও নাহে ডক্তৰ ধৰক ইয়াত আমাৰ হেৰিয়ে নাই ডক্তৰ নাহেও আৰু চাপৰিত কিমান গৰু আছে ইয়াত প্ৰায় পাঁচশ ওপৰত গৰু আছে পাঁচশ ওপৰত হয় হয় সকলো কুটিতে এনেকুৱা হয় হয় সকলো এই তাততো বেছিহে হৈ আছে সেইখনৰ এইকেইখন খুঁটিত তাত প্ৰায় দহটা পোন্ধৰটা এটা মানে গোহালিত বান্ধি বান্ধি থৈ দিছে গৰু মানে উলিয়াই দিয়া নাই তাৰমানে হেৰি হয় মাখি পৰি পানে পোক দি দিয়ে ঘাঁহবিলাকত আৰু কিছু মৰিছে যেনচান তেওঁলোকৰ হয় হয় এ আই এ আই আকৌ কৈছোঁ যে আচলতে এইসকল কৃষক বা এইসকল পশুপালক কি খাই জীয়াই থাকিব বা তেওঁলোকৰ যি আচলতে জীৱিকাৰ একমাত্ৰ সম্বল যি পশু পশুধন সেই পশুধনৰ যিয়ে এই ৰোগৰ প্ৰাদুৰ্ভাৱ ঘটিছে এই কথাটোৱে কিন্তু তেওঁলোকক চিন্তিত কৰিছে আৰু লগতে ক্ষোভিতও কৰিছে কাৰণ এইসমূহ বানাক্ৰান্ত এলেকাত যদিও পশু চিকিৎসা বিভাগৰ ইয়াতেই আহি আচলতে এইসমূহ কৃষক পশুপালকক সহযোগিতা কৰিব লাগিছিলে কিন্তু সেয়া নকৰাৰ ফলতেই এতিয়া তেওঁলোক যথেষ্ট ক্ষোভিতও হৈ পৰিছে